চকলং কি জানেনে? যদি জানিবলৈ ইচ্ছা আছে তেন্তে সম্পূৰ্ণ ভিডিঅ'টো চাই যাব। হেল্ল' এভৰিৱান, ফাইন্স ব্লগৰ এনেকুৱা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আকৌ যাব লাগিছোঁ বিয়া খাবলৈ। আজি আতিকৰ লগৰ এজনৰ বিয়া বোকাহাটত, আৰু আমি ওলালোঁ, আম্মা যাব, মই যাম। এইফালে গিফ্ট পেক কৰি আছে, চেম চেম বিয়াই খাই থকা হৈছে আৰু। তিনিখন হ'লে লগৰ ল'ৰা বিয়া কৈ দিয়া আকৌ, ভাল লাগিছেনে? ভাল লাগিছে। আজি কি বিয়া খাব যাব কৈ দিয়া, বিয়াখন কেনেকুৱা বিয়া? আৰু ড্ৰেছ আছে, আমাৰ একে ৰিচেপশ্যনত পিন্ধা ড্ৰেছ, আৰু চকলং বিয়া নাই, চকলং বিয়া আজি মই প্ৰথম দেখিম দেই। যাওঁ আৰু, দেৰি হৈছে, চিঞৰি আছে আমাৰ, আৰু ৰুমৰ বস্তুবিলাক এনেকৈ থৈ গৈছোঁ, আহি এইবিলাক চিজিল কৰিম। ঠিক কৈ থাকোঁ, আপোনালোককো দেখাম বিয়া। এতিয়া পালোহি বিয়া ঘৰ, আৰু এইফালে আমাৰ মহমাই গৈছোঁ, আৰু আপোনালোকো ব'লক আমাৰ লগতে বিয়াখন খাই আহোঁগৈ। এতিয়া আমি সোমাই আহিলোঁ বিয়াঘৰৰ ভিতৰলৈ, আৰু সোমাই আহিয়ে দেখিছোঁ চেলফি পইণ্ট এটা, ইয়াতে দুকপিমান ফটো মাৰি ল'ম আৰু আমি দুয়োগৰাকীয়ে। এতিয়া গৈ আছোঁ ভিতৰলৈ, আৰু এইফালে কইনা নাই, কইনা খাবলৈ গৈছে, আৰু এতিয়া আমি বহিছোঁ, আৰু পেণ্ডেলটো আপোনালোকক অকণমান দেখাই দিছোঁ। এতিয়া আহি আমি বহিলোহি, আৰু আমাক কফি খাব দিলে, আৰু আমি যাওঁতে মানুহ কম আছিল, তেতিয়ালৈকে মানুহ কমিলে, আমাৰ অলপ দেৰি হ'ল যোৱা, যিহেতু আমি যোৰহাটৰ পৰা গৈছোঁ, যোৰহাটৰ পৰা বোকাখাট অকণমান দূৰ হৈ যায়। কফি খাই অলপ টাইম আমি পেণ্ডেলতে বহিলোঁ, আৰু এতিয়া আমাক খাবলৈ মাতিলে, দৰা কইনা নেদেখাৰ আগতে আমি খাই লওঁগৈ, তাৰপাছতহে দৰা কইনাক লগ কৰিম, তেওঁলোকো খাবলৈ গ'ল। এতিয়া আমি খানা লৈ আছিলোঁ, বুফে খানা আছিলে, বুফে খানা হ'লে মই ভাল পাওঁ খাই, কিন্তু এনেকৈ লৈ লৈ যাবলৈ অলপ লাজ লাগে, মানে পিছত দৰকাৰ হ'লে উঠি আহি ল'বলৈ সেইটো বহুত লাজ লাগে, সেইটো লাজ পাওঁ, এনেকৈ কিন্তু খাই ভাল পাওঁ। এতিয়া লৈ লওঁ আমি, আৰু কি কি লওঁ সেয়াও দেখাম আপোনালোকক, আৰু আপোনালোকৰ কাৰ কাৰ এনেকুৱা হয় কমেণ্ট কৰি জনাবচোন। উঠি আহি কাৰ আকৌ ল'বলৈ নেক্সটবাৰ লাজ লাগে, পেটত ভোক থাকিলেও উঠি আহিবলৈ বহুত টান পাওঁ, আৰু খানা টেষ্টি হ'লেও মানে আৰু লাগে, মনটোৱে কয় আৰু অকণমান লাগে, কিন্তু উঠি অহা লাজতে নলওঁ। আপোনালোকৰ কাৰ কাৰ এনেকুৱা হয় কমেণ্ট কৰি জনাব দেই। এয়া আমাৰ প্লেট লৈ আহিলোঁ, এইফালে পনীৰ আছিলে, চিকেন আছিলে, খাচী আছিলে, পোলাও, দাইল, চব্জি, আৰু আমাৰ লগত বুলবুলি আৰু দাদাও আহিছিলে, তেওঁলোকেও খাই আছে। এতিয়া খাই বৈ আমি দৰা কইনা ওচৰলৈ আহিছোঁ। কইলোঁ দে, এতিয়া হৈছে আমাৰ মেইন কামটো ফটো মৰা। বিয়া খাবলৈ আহি যদি দৰা কইনাৰ লগত ফটো একপি নামাৰোঁ কেনেকৈ হ'ব, আৰু ফটো মেইন স্মৃতিস্বৰূপে ফটোৱে থাকি যায়। পালোহি বিয়া ঘৰ, খাই বৈ গ'লো ন, খাই বৈহে কইনা চলাই আহিছোঁ দেই, সেয়া দৰা কইনা, এতিয়া এইফালে দৰা কইনাৰ ফটোশ্বুট চলি আছে, আৰু দুয়োলৈকে বৈবাহিক জীৱনৰ বহুত বহুত শুভেচ্ছা থাকিল, আৰু দৰা কইনাক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই, লগতে আমাৰ দুয়োটাকো কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি, আৰু দৰা কইনাকটো ভাল লাগিবই। আজি দৰা কইনাৰ ফটোশ্বুট শেষ হোৱাৰ পিছতে তেওঁলোকৰ চকলং হ'ব, আৰু চকলং বিয়া মই আগত কেতিয়াও দেখা নাই, আজি প্ৰথম দেখিম, আৰু আপোনালোককো দেখাম, আৰু এই বিয়াৰ বিষয়ে মই বিশেষ একো নাজানো, আজি তেওঁলোকৰ মুখেৰে অলপ জানিলোঁ, সেয়াই আপোনালোকক ক'ম চকলং কি হয়। চকলং হৈছে আহোমসকলৰ এটা বৈবাহিক অনুষ্ঠান, যি আহোম বিবাহ পৰম্পৰাৰ তিনিদিনীয়া কাৰ্যসূচীৰ তৃতীয় দিনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অনুষ্ঠানটোৱে হৈছে চকলং। এই বিবাহ পদ্ধতি পোনপ্ৰথমে আহোমৰ পূৰ্বপুৰুষৰ অকাই মহুং নামৰ ৰজাৰ জ্যেষ্ঠ কন্যা নাংহুন ফাক বিয়া কৰোঁতেই আৰম্ভ হৈছিল, আৰু তাৰ পিছৰ পৰাই আহোমৰ মাজত এই বিবাহ পদ্ধতি প্ৰচলিত হৈ আহিছে। তেওঁলোকে কোৱা মতে তেওঁলোকৰ এই বিবাহ পদ্ধতিত 20টা নিয়ম আছে, যেনে জোৰোণ আৰু টেকেলি দিয়া, নোৱনি, প্ৰীতিভোজ, চাওবান উৎসৱ, গা ধোৱা, গাঁঠিয়ন খুন্দা, দয়ন দিয়া, বিবাহ যাত্ৰা, হোৱা গুৰি তোলা, তেনেদৰে 20টা নিয়ম আছে। আৰু এই চকলং উৎসৱত দৰা আৰু কইনাৰ আগত চাউল, ফুল ইত্যাদি ৰাখি প্ৰাৰ্থনা কৰে, আৰু ইয়াৰ পাছতে কইনাৰ দেউতাকে দৰাক সোণৰ আঙুঠি নাইবা কাপোৰ উপহাৰ দিয়ে, আৰু ইয়াৰ লগতে কইনাই দৰাক হেংদানো দিয়ে,
আর এই হেংদান দিয়ার অর্থ হল দরায় এই হেংদানে দেশ ধর্ম জাতি রক্ষাতে আর দুষ্টক দমনের অর্থে ইয়াক গ্রহণ করে। আর মানে মুখেরে চকলং বিবাহ সম্পর্কে যানিখিনি জানিলো সিমানখিনি আপনার কলো মোর ভুলও হব পারে, যদি ভুল হয়েছে তেন্তে কমেন্ট করে জানাব মোক, মোরও জানিলে সুবিধা হব। আর এটা অকমান আপনাদেরকে দেখাই দিছো, আপনাদেরকে চাই লোক। বিয়া খাই ঘর যাব লাগছো, চপলং অলপ চালো আর সম্পূর্ণ চাপন পালো, দেরি হয়েছে যে যাওগে, ঠান্ডাও লাগছে অল্প অল্প। আর যাবগে যাবকে লাগবে বোকাঘাটের, বোকাঘাটত বিয়া আসলে দেরি হব কারণে ঘরপাও দেরি হবগে, সেইখানে যাওগে আর কই দিয়া তুমি ভিডিওটা এটা শেষ করে দিছো, তুমি শেষ করে দিয়া ভিডিওটা। বিয়া খালো এটা যাওগে, দেরি হয়েছে যাবগে যাবগে লাগবে, সাড়ে আটটা হয়ে গেল, বোকাঘাটত বিয়া আসলে পোহরা হা যাওগে আমি অলপ, তাই আজিলেকে চকলং বিয়া দেখা নাছিলে, অকমান দেখিলে কিন্তু ভালকে স্টার্ট হওয়া নাই, অলপ হেরি করে আরম্ভ করেছে আর, কিন্তু আমার রয়ে থাকলে দেরি হবো কারণে আমি যাওগে, গতি আজিলে ভিডিওটা ইমানতে শেষ করছো, বাই বাই, গুড নাইট, আকো বেলা একটা ভিডিওত লগ পাই আছো। লোকর আমি বলা নিজের ভিডিও বিয়ার ভিডিওবুর দেরিকে আহিব, এইকটা ভিডিও আগে যাব, লোকর বিয়ার ভিডিও আগত যাব, তারপর আমার নিজের বিয়া থাকবে, নিজের বিয়াবো দেরিকে হলেও আহি আছে।